নমস্কাৰ আজিৰ আমি ভিডিঅ'টোত আমাৰ জিএছ পেপাৰ 2 বা পেপাৰ 3 যিখন সেইখনৰ ওপৰত আমি অলপ ডিছকাশ্যন কৰিম আৰু চিলেবাছটো কেনেকুৱা ধৰণৰ আৰু কেনেকৈ এপ্ৰ'চ কৰিব পাৰি তাৰ ওপৰত আমি অলপমান ডিছকাছ কৰি যাতে আমি ভাল আনচাৰ লিখিব পাৰোঁ জিএছ পেপাৰ 2ত আৰু আমি এটা ভাল মাৰ্ক ফেচ কৰিব পাৰোঁ সেইটোৰ বাবে আমি আজিৰ ভিডিঅ'টো আগবঢ়াইছোঁ তো PSC বা UPSCৰ চিলেবাছটো অলমষ্ট ছেম হয় জিএছ পেপাৰ 2ৰ কাৰণে তো চিলেবাছটো আমি APSC ৱেবছাইটতে পাম যিহেতু আমাৰ টোটেল জিএছ পেপাৰ 5খন থাকে আৰু এখন এছে পেপাৰ থাকে আৰু এইখনক পেপাৰ 3 বুলি কোৱা হয় জিএছ পেপাৰ 3খনক ইয়াতো 250 মাৰ্কছে থাকে মেইন টপিককেইটা কি হৈছে মেইন টপিককেইটা হৈছে গভৰ্নেন্স কনষ্টিটিউশ্যন পলিটি ছ'চিয়েল জাষ্টিছ আৰু ইণ্টাৰনেশ্যনেল ৰিলেশ্যন প্ৰথম যোনটো পাৰ্ট হৈছে গভৰ্নেন্স আৰু কনষ্টিটিউশ্যন আৰু পলিটি ইণ্ডিয়ান কনষ্টিটিউশ্যন হিষ্টৰিকেল আণ্ডাৰপিনিংছ ইভলিউশ্যন ফিচাৰ্ছ এমেণ্ডমেণ্টছ ছিগনিফিকেণ্ট প্ৰভিজনছ এণ্ড বেচিক ষ্ট্ৰাকচাৰ চ' এই গোটেই টপিকবোৰ আমি আমাৰ লক্ষ্মীকান্ত যিখন বুক আছে লক্ষ্মীকান্তৰ যোনটো প্ৰথম চেপ্টাৰটোৱে হিষ্টৰিকেল আণ্ডাৰপিনিংছ কেনেকৈ কনষ্টিটিউশ্যন ষ্টাৰ্ট হৈছিলে কি এক্টছবোৰ আছে এক্ট 1935 1947 তাৰ আগতে পিটছ এক্ট গুড গভৰ্নেন্স এক্ট গোটেইখিনি আমি লক্ষ্মীকান্তৰ পৰাই পাম ইয়াতে দেন ইভলিউশ্যন কেনেকৈ হৈছে ফিচাৰ্ছ কি হয় এমেণ্ডমেণ্ট কি আছে প্ৰভিজনছ কি আছে আৰু বেচিক ষ্ট্ৰাকচাৰ কি হয় চ' এইখিনি হ'ল লক্ষ্মীকান্তৰ পৰা ছেকেণ্ডত হৈছে ফাংচনছ এণ্ড ৰেছপনচিবিলিটিজ অফ ইউনিয়ন এণ্ড ষ্টেটছ ইছ্যুজ এণ্ড চেলেঞ্জেছ পাৰ্টেনিং টু দি ফেডাৰেল ষ্ট্ৰাকচাৰ ফেডাৰেলিজমৰ যোনটো চেপ্টাৰ এইখিনিও আমি লক্ষ্মীকান্তৰ পৰাই পাম ডিভলিউশ্যন অফ পাৱাৰ্ছ ফাইনেন্সেছ আপ টু লোকেল লেভেলছ এণ্ড চেলেঞ্জেছ দিয়াৰিং লোকেল লেভেলছ মিনছ পঞ্চায়তী ৰাজ চ' এই পৰ্শ্যনটো আমি লক্ষ্মীকান্তৰ পৰাই পাম 3 নম্বৰতে হৈছে separation of powers between various organ disputes redressal mechanisms and institutions so various institute যিখিনি আছে suppose পঞ্চায়তী ৰাজ এটা হ'ল তাৰপিছত ইলেকশ্যন কমিশ্যন CAG separation of powers এইটো এটা ফেডাৰেলিজমৰ লগতে জড়িত চ' এই পাৰ্টটো আমি লক্ষ্মীকান্তৰ পৰাই পাম then comparison of Indian constitutional scheme with that of the other countries so এই পাৰ্টটো লক্ষ্মীকান্ততে আছে ইণ্ডিয়াৰ কনষ্টিটিউশ্যন আৰু ভাৰ্চেছ আমেৰিকান কনষ্টিটিউশ্যন দেন ইণ্ডিয়ান কনষ্টিটিউশ্যন ভাৰ্চেছ UK কনষ্টিটিউশ্যন চ' বেলেগ কনষ্টিটিউশ্যন আৰু ইণ্ডিয়ান কনষ্টিটিউশ্যনৰ মাজত কি চিমিলাৰিটিজ আৰু ডিফাৰেঞ্চেছ আছে সেইটো আমি লক্ষ্মীকান্ততে পাম দেন পাৰ্লিমেণ্ট চেপ্টাৰটো বহুত দীঘল হয় লক্ষ্মীকান্তৰ পাৰ্লিমেণ্ট এণ্ড ষ্টেট লেজিছলেচাৰ্ছ চ' এইটো এটা ইম্পৰ্টেণ্ট পাৰ্ট হয় পাৰ্লিমেণ্টৰ ষ্ট্ৰাকচাৰ ফাংচনিং কণ্ডাক্ট অফ বিজনেছ পাৱাৰ্ছ প্ৰিভিলেজেছ এণ্ড ইছ্যুজ এৰাইজিং আউট অফ দিছ ইজ অলছ' ইন লক্ষ্মীকান্ত দেন 6 নম্বৰটো হৈছে ষ্ট্ৰাকচাৰ অৰ্গেনাইজেশ্যন এণ্ড ফাংচনিং অফ এক্সিকিউটিভ এণ্ড জুডিচিয়াৰী ministries and departments of governments, pressure groups and formal and informal association and their role in polity. এই পাৰ্টটোৰ কাৰণে আমি ক্লাছ 11 and ক্লাছ 12ৰ NCERT ফ'ল' কৰিব পাৰোঁ বা লক্ষ্মীকান্তৰ পৰাও এক্সিকিউটিভ আৰু জুডিচিয়াৰীখিনি আমি চাব পাৰোঁ তাৰপিছত 7 নম্বৰটো হৈছে চেলিয়েণ্ট ফিচাৰ্ছ অফ ৰিপ্ৰেজেণ্টেশ্যন অফ পিপলছ এক্ট RPA এক্ট 1951 তো এইটো লক্ষ্মীকান্ততে আছে চ' আমি দেখিব পাওঁ যে জিএছ পেপাৰ 2ৰ বেছিভাগ পৰ্শ্যন আমি লক্ষ্মীকান্তৰ পৰাই কভাৰ কৰিব পাৰোঁ এলং উইথ কাৰেণ্ট এফেয়াৰ্ছ তাৰপিছত এপইণ্টমেণ্ট টু দি ভেৰিয়াছ কনষ্টিটিউশ্যনেল পোষ্ট পাৱাৰ্ছ ফাংচনছ এণ্ড ৰেছপনচিবিলিটিজ অফ ভেৰিয়াছ কনষ্টিটিউশ্যনেল বডিজ লাইক ইলেকশ্যন কমিশ্যন CAG UPSC চ' লক্ষ্মীকান্ত কিতাপখন আমাৰ কাৰণে বহুত বেছি ইম্পৰ্টেণ্ট হয় ফৰ দিছ জিএছ পেপাৰ 2 দেন ষ্টেচুটৰী ৰেগুলেটৰী এণ্ড ভেৰিয়াছ কোৱাচি জুডিচিয়েল বডিজখিনি কভাৰ কৰিবলৈও লক্ষ্মীকান্ততে আছে
যেনেকৈ লোকপাল এণ্ড লোকায়ুক্ত। চ' এই পৰ্শ্যনখিনিও আমি লক্ষ্মীকান্ততে পাম। চ' 1 পৰা 9 আমি লক্ষ্মীকান্তৰ পৰা কভাৰ কৰিব পাৰোঁ। তাৰপিছত আহোঁ আমাৰ 9 নম্বৰলৈ, গভৰ্ণমেণ্ট পলিচিজ এণ্ড ইণ্টাৰভেনশ্যনছ অফ ডেভেলপমেণ্ট ভেৰিয়াছ ছেক্টৰ্ছ এণ্ড ইছ্যুজ এৰাইজিং আউট অফ দেয়াৰ ডিজাইন এণ্ড ইমপ্লিমেণ্টেশ্যন। চ' গভৰ্ণমেণ্ট পলিচিজ কি চলি আছে সেইখিনি আমি কাৰেণ্ট এফেয়াৰ্ছৰ পৰা কভাৰ কৰিব লাগিব। গভৰ্ণমেণ্টৰ ইনিচিয়েটিভছ, ডেভেলপমেণ্ট ইনিচিয়েটিভ, ফৰ এক্সাম্পল স্কিল ইণ্ডিয়া মিছন, হওক, প্ৰধানমন্ত্ৰী জন আৰোগ্য যোজনা, জল জীৱন মিছন। চ' এইবোৰ হৈছে এক্সাম্পল দিছোঁ মই। চ' এইবোৰ আমি কাৰেণ্ট এফেয়াৰ্ছৰ পৰাই কভাৰ কৰিম। চ' যোনটো আমাৰ গভৰ্ণমেণ্ট পলিচিজ হ'ল 10 নম্বৰ পাৰ্টটো কাৰেণ্ট এফেয়াৰ্ছৰ পৰা আহিব। চ' কাৰেণ্ট এফেয়াৰ্ছ আমি ৰিলিজিয়াছলি ৰেগুলাৰ প্ৰেক্টিছ কৰিব লাগিব। দেন ডেভেলপমেণ্ট প্ৰচেছেছ এণ্ড ডেভেলপমেণ্ট ইণ্ডাষ্ট্ৰি, ৰোল অফ NGO, self help group, various groups and association, institutional and other stakeholders. NGO ৰোল কি হয়, চেল্ফ হেল্প গ্ৰুপ ৰোল কি হয়, কি অসুবিধা আছে, কনচাৰ্ণছ কি, কেনেকৈ আমি সেই কনচাৰ্ণছবোৰ ৰেক্টিফাই কৰিব পাৰিম। চ' এই পাৰ্টটোও এই NGO আৰু চেল্ফ হেল্প গ্ৰুপৰ এটা কুৱেশ্যন বা দুটা কুৱেশ্যন থাকে। চ' এইখিনি আমি খুব বেছি পৰিমাণে কাৰেণ্ট এফেয়াৰ্ছৰ পৰাই ফ'ল' কৰিব লাগে। তাৰপিছত আহোঁ ৱেলফেয়াৰ স্কিম। এইটোও আমাৰ গভৰ্ণমেণ্ট স্কিমৰ লগতে হ'ব। ৱেলফেয়াৰ স্কিমছ এণ্ড ভালনেৰেবল ছেকশ্যনছ অফ পপুলেশ্যন বাই দি চেণ্টাৰ এণ্ড ষ্টেটছ এণ্ড পাৰফৰ্মেঞ্চেছ অফ দিছ স্কিমছ, mechanism, law, institution and bodies constituted for the protection and betterment of this vulnerable section. So vulnerable sectionৰ ওপৰত এটা কুৱেশ্যন আহে। vulnerable section মানে আমাৰ SC, ST, women, physically disabled, যিখিনি আমাৰ LGBTQ প্লাছ কমিউনিটি, এইবোৰ হৈছে ভালনেৰেবল ছেকশ্যন। তো এইবিলাকৰ ওপৰত এটা কুৱেশ্যন আহে। চ' এইখিনিও আমি কাৰেণ্ট এফেয়াৰ্ছৰ পৰাই ফ'ল' কৰিম। ভালনেৰেবল ছেকশ্যনছ বুলি যোনটো আমাৰ চেপ্টাৰ বা টপিক, সেইটোৰ ওপৰত এটা কুৱেশ্যন থাকিব। ইছ্যুজ ৰিলেটিং টু ডেভেলপমেণ্ট এণ্ড মেনেজমেণ্ট অফ ছ'চিয়েল ছেক্টৰ ছাৰ্ভিচেছ ৰিলেটিং টু হেল্থ, এডুকেশ্যন এণ্ড হিউমেন ৰিচ'ৰ্চ। আমি কেইটামান টপিক বনাই ল'ব লাগে। হেল্থৰ কি স্কিমছ আছে, দেন এডুকেশ্যনৰ ওপৰত গভৰ্ণমেণ্টৰ কি স্কিম আছে, আৰু হিউমেন ৰিচ'ৰ্চৰ ওপৰত। সেইকেইটা আমি কাৰেণ্ট এফেয়াৰ্ছৰ পৰা কভাৰ কৰি ল'ব লাগে। ছাপ'জ হেল্থৰ ওপৰত যদি মই কওঁ, প্ৰধানমন্ত্ৰী জন আৰোগ্য যোজনা। এডুকেশ্যনৰ ওপৰত যদি মই কওঁ, PM শ্ৰী, নতুন যোনটো আমাৰ এটা স্কিম এটা ওলাইছে। ফৰ এক্সাম্পল দিছোঁ মই জাষ্ট। তো প্ৰত্যেকটো টপিকৰ ওপৰত কি স্কিম আছে গভৰ্ণমেণ্টে কি ইনিচিয়েটিভ লৈছে, সেইবোৰ আমি শ্বৰ্ট নোটছ বনাই থ'ব লাগে। হিউমেন ৰিচ'ৰ্চৰ ওপৰত ফৰ এক্সাম্পল স্কিল ইণ্ডিয়া মিছন। চ' এনেকৈ প্ৰত্যেকটো হেল্থৰ ওপৰত, এডুকেশ্যনৰ ওপৰত, হিউমেন ৰিচ'ৰ্চৰ ওপৰত কি গভৰ্ণমেণ্টৰ স্কিমছ আৰু ইনিচিয়েটিভ আছে সেইখিনি আমি শ্বৰ্ট নোটছ। তাৰপিছত আহোঁ ছ'চিয়েল ছেক্টৰ ছাৰ্ভিচেছ ৰিলেটিং টু হেল্থ, এডুকেশ্যন, হিউমেন ৰিচ'ৰ্চ, পভাৰ্টি আৰু হাংগাৰ এণ্ড এমফেচিছ উইথ অন আছাম। চ' পভাৰ্টি আৰু হাংগাৰ এই দুটা টপিক ইম্পৰ্টেণ্ট টপিক হয় আমাৰ GS পেপাৰ 2ৰ ফালৰ পৰা। তো পোনপ্ৰথমে আমি যিবোৰ ছাষ্টেইনেবল ডেভেলপমেণ্ট গ'ল আমাৰ আছে 17টা, 17 গ'লছ, সেইকেইটা আমি মনত ৰাখিব লাগে। তাৰে ভিতৰত পভাৰ্টি আৰু হাংগাৰ প্ৰথম দুটাই হয়, SDG 1 হয়। তো এই দুটা বহুত ইম্পৰ্টেণ্ট টপিক হয়। আৰু এই পভাৰ্টি আৰু হাংগাৰৰ ওপৰত আমাৰ বহুতকেইটা ইণ্ডেক্সো থাকে। যেনেকৈ পভাৰ্টিৰ ওপৰত থাকে আমাৰ মাল্টি ডাইমেনশ্যনেল পভাৰ্টি ইণ্ডেক্স, আৰু হাংগাৰত থাকে গ্ল'বেল হাংগাৰ ইণ্ডেক্স। চ' এই ইণ্ডেক্সবোৰ আমি জানিব লাগে। গ্ল'বেল হাংগাৰ ইণ্ডেক্সত কি
ক্ৰাইটেৰিয়া আছে, 3টা ক্ৰাইটেৰিয়া থাকে গ্ল'বেল হাংগাৰ ইণ্ডেক্সত, ঠিক আছে, ক্ৰাইটেৰিয়া 1, ক্ৰাইটেৰিয়া 2, ক্ৰাইটেৰিয়া 3। সেইদৰে মাল্টি ডাইমেনশ্যনেল পভাৰ্টি ইণ্ডেক্সত ক্ৰাইটেৰিয়া থাকে, 10টা ক্ৰাইটেৰিয়া আছে, 1 2 3 4 5 10। সেই ক্ৰাইটেৰিয়াকেইটা জানিব লাগে। যিকোনো যেতিয়া আনচাৰ লিখিব আহে পভাৰ্টি আৰু হাংগাৰৰ ক্ষেত্ৰত আৰু তাৰ ইছ্যুজ বা ৰিলেটেড ইছ্যুজৰ ওপৰত লিখিব দিয়ে, তেতিয়া আমি ক্ৰাইটেৰিয়া কেতিয়াও লিখিব লাগে। আৰু ইণ্ডিয়াৰ পজিশ্যন কি হয়, ইণ্ডিয়াছ পজিশ্যন ইন হাংগাৰ এণ্ড পভাৰ্টি। চ' এইবোৰ আমাৰ কাৰেণ্ট এফেয়াৰ্ছৰ পৰা আহে। চ' পভাৰ্টি আৰু হাংগাৰ ইণ্ডেক্স আমি কাৰেণ্ট এফেয়াৰ্ছ ডেইলি যেতিয়া নিউজ পেপাৰ এনালাইচিছ কৰিম, নিউজ পেপাৰ এনালাইচিছৰ পৰা আহিব। নেক্সট টপিকটোলৈ আহোঁ, ইম্পৰ্টেণ্ট এছপেক্ট অফ গভৰ্নেন্স ট্ৰান্সপাৰেঞ্চি। গভৰ্নেন্স, ট্ৰান্সপাৰেঞ্চি এণ্ড একাউণ্টেবিলিটি, ই-গভৰ্নেন্সৰ মডেল, ছাকচেছ, লিমিটেশ্যন, পটেঞ্চিয়েল। দেন চিটিজেন চাৰ্টাৰ এটা টপিক হয়, ট্ৰান্সপাৰেঞ্চি এণ্ড একাউণ্টেবিলিটি এটা টপিক হয়, দেন ইনষ্টিটিউশ্যনেল এণ্ড আদাৰ মেজাৰ্ছ উইথ এমফেচিছ অন আছাম, আছামৰ লগত তাৰ। চ' এই টপিককেইটা চিটিজেন চাৰ্টাৰ, ট্ৰান্সপাৰেঞ্চি এণ্ড একাউণ্টেবিলিটি, ই-গভৰ্নেন্স, দেন গভৰ্নেন্স, এইকেইটা আমাৰ GS পেপাৰ 4খনতো আছে। GS পেপাৰ 4 যিখন এথিক্স পেপাৰ হয়, এথিক্স পেপাৰখনতো আমাৰ এই টপিককেইটা আছে। তো গভৰ্নেন্স, ট্ৰান্সপাৰেঞ্চি, এই বস্তুবোৰ আমি কাৰেণ্ট এফেয়াৰ্ছ আৰু NCERT পৰাই কভাৰ কৰিব লাগিব। কাৰেণ্ট এফেয়াৰ্ছ আমি যেতিয়া ডেইলি নিউজ পেপাৰ এনালাইচিছ কৰিম, তেতিয়া কি কি নতুন গভৰ্নেন্সত কি কি নতুন ৰিফৰ্মছ আহিছে, ই-গভৰ্নেন্সৰ ক্ষেত্ৰত কি কি ৰিফৰ্মছ আহিছে। ই-গভৰ্নেন্সত যেনেকৈ আমাৰ অসমত ইউটিলাইজ হৈছে ARTPS, যোনটো ৰাইট টু পাব্লিক ছাৰ্ভিচ যোনটো, সেইটো এটা ই-গভৰ্নেন্সৰ এক্সাম্পল হয়, ৰাইট টু পাব্লিক ছাৰ্ভিচ। সেইদৰে একাউণ্টেবিলিটি এণ্ড ট্ৰান্সপাৰেঞ্চিৰ কাৰণে আমাৰ ৰাইট টু ইনফৰ্মেশ্যন এক্ট আছে। চ' এইবোৰ আমাৰ কাৰেণ্ট এফেয়াৰ্ছ আৰু NCERT বুকছত বঢ়িয়া ধুনীয়াকৈ দিয়া আছে। তো এই টপিকটো আমি কাৰেণ্ট এফেয়াৰ্ছ আৰু NCERT পৰাই, কাৰণ ই-গভৰ্নেন্সৰ নতুন নতুন কি ষ্টেপছ লোৱা হৈছে, প্লাছ আমাৰ ট্ৰান্সপাৰেঞ্চি একাউণ্টেবিলিটিৰ কাৰণে গভৰ্ণমেণ্টে কি কি ল আনিছে, এই গোটেইবোৰ আমি কাৰেণ্ট এফেয়াৰ্ছ বা নিউজ পেপাৰ এনালাইচিছ কৰিলে আমি গম পাব পাৰিম। তাৰপিছত নেক্সট টপিকটোলৈ আহোঁ, ৰোল অফ চিভিল ছাৰ্ভিচেছ ইন ডেম'ক্ৰেচি। চিভিল ছাৰ্ভিচেছৰ ৰোল কি হয় ছ'চাইটিত, এইটো এটা টপিক আছে চিভিল ছাৰ্ভিচত। আৰু ইয়াতে কি কি ইছ্যুজ আছে, কি কি ৰিফৰ্মছ আনিব পৰা গৈছে এতিয়ালৈকে, আৰু কি কি ফিউচাৰত কি কি আমি আৰু বেটাৰমেণ্টৰ কাৰণে কি কি কৰিব পাৰোঁ। চ' এইটো এটা সৰু টপিক হয়, ৰোল অফ চিভিল ছাৰ্ভিচেছ ইন ডেম'ক্ৰেচি উইথ এক্সাম্পল। যদি আমি নিউজ পেপাৰ এনালাইচিছ কৰোঁ, উইথ এক্সাম্পল যদি আমি আনচাৰ লিখোঁ এই চিভিল ছাৰ্ভিচৰ, যেনেকৈ এনেকুৱা এজন চিভিল ছাৰ্ভেণ্ট আছে যোনে বহুত বেছি ভাল কাম কৰিছে, ঠিক আছে, সেই এক্সাম্পলটো দি যদি আমি লিখিব পাৰোঁ, আমাৰ আনচাৰটো আৰু বেছি জাষ্টিফাই হয়। চ' ইয়াৰ কাৰণেও আমি কাৰেণ্ট এফেয়াৰ্ছে মেইনলি মই ফ'ল' কৰিছিলোঁ। চ' কাৰেণ্ট এফেয়াৰ্ছৰে এক্সাম মই কথা ক'ম ইয়াতে, কাৰেণ্ট এফেয়াৰ্ছ এণ্ড নিউজ পেপাৰ এনালাইচিছ। তাৰপিছত আহোঁ ইণ্টাৰনেশ্যনেল ৰিলেশ্যন। এইখিনি বহুত বেছি ইণ্টাৰেষ্টিং টপিক হয়, আৰু এইখন ইণ্টাৰনেশ্যনেল ৰিলেশ্যনৰ টপিকছবোৰ আমাৰ GS পেপাৰ 2তে দিয়া আছে। চ' ইণ্ডিয়া এণ্ড ইটছ নেইবাৰহুড কাণ্ট্ৰিজ, নেইবাৰহুড ৰিলেশ্যন, ইণ্ডিয়া আৰু নেইবাৰহুড ৰিলেশ্যন। চ' এইটো আমাৰ IRত আহে, ইণ্টাৰনেশ্যনেল ৰিলেশ্যন। আৰু এটা কথা, ইণ্টাৰনেশ্যনেল ৰিলেশ্যনৰ যেতিয়া আনচাৰ আমি কৰোঁ, আমি ইণ্ডিয়াৰ মেপখনৰ লগত আঁকি, তেতিয়া ছাপ'জ যদি আমি ইণ্ডিয়া বাংলাদেশৰ ৰিলেশ্যনৰ ওপৰত লিখিব লাগে, আমি মানে কি কি বস্তু, ইণ্ডিয়া বাংলাদেশ এইটো দেখাই দিলোঁ, আৰু ইয়াত কি কি নতুন প্ৰজেক্ট লৈছে, যেনেকৈ বাংলাদেশৰ লগত আমাৰ কিবা কি গেছ প্ৰজেক্ট এটা আছে, গেছ প্ৰজেক্টটো দেখুৱালোঁ, আৰু কি কি ছিকিউৰিটি কনচাৰ্ণ আছে নৰ্থ ইষ্টত। তো আমি এনেকৈ সৰুকৈ মেপ এখন আঁকি, ইণ্টাৰনেশ্যনেল ৰিলেশ্যনত মেপ সদায় আঁকিব লাগে, মেপ আঁকিলেহে আমি ভাল মাৰ্কছ ফেচ কৰিব পাৰিম। চ' ডেট ইজ ইণ্টাৰনেশ্যনেল ৰিলেশ্যন। তাৰপিছত ছাপ'জ ইণ্ডিয়া যদি আমাৰ ম্যানমাৰৰ লগত যদি কুৱেশ্যন আহে, ইয়াত আছে, তো ইয়াতে গল্ডেন ট্ৰায়েংগল এটা বনে, ম্যানমাৰ, লাওছ, থাইলেণ্ড, গল্ডেন ট্ৰায়েংগল
বা ইণ্ডিয়া যদি পাকিস্তানৰ ৰিলেশ্যনৰ ওপৰত আহে তেতিয়া আমি গল্ডেন ক্ৰেচেণ্টৰ কথা ক'ব লাগিব, ইৰাণ, আফগানিস্তান, ইৰাণ, পাকিস্তান। চ' এইটো হৈছে এনেকৈ আমি ফিগাৰত গল্ডেন ক্ৰেচেণ্ট অৰ গল্ডেন ট্ৰাইংগল এনেকৈ আমি সৰুকৈ ছাইডত বক্স বনাই আমি আনচাৰবোৰ কৰিব লাগে ইণ্টাৰনেশ্যনেল ৰিলেশ্যনৰ ক্ষেত্ৰত। তেতিয়া আমি 1-2 নম্বৰ বেছিকৈ মাৰ্কছ ফেচ কৰিব পাৰিম। বহুত বেছি ডাইনেমিক হয়, চেঞ্জ হৈ থাকে ইণ্ডিয়াৰ লগত ৰিলেশ্যনছ কি হয়। চ' এইটো কাৰেণ্ট এফেয়াৰ্ছৰ ভিতৰত আনিম। দেন bilateral, regional and global groupings of agreement involving India and affecting India's interest. Bilateral relationship with ইণ্ডিয়াৰ bilateral relation পাকিস্তানৰ লগত হওক বা ম্যানমাৰৰ লগত হওক, US-ৰ লগত হওক, চববোৰ আমি কাৰেণ্ট এফেয়াৰ্ছৰ পৰা কৰিব লাগে। গ্ল'বেল গ্ৰুপিংছ যেনে UN, SAARC, বিমষ্টেক, চ' এইবোৰ আমি টোটেলি কাৰেণ্ট এফেয়াৰ্ছত শুনি থকা টপিক হয়। চ' টোটেলি কাৰেণ্ট এফেয়াৰ্ছৰ তো বাইলেটাৰেল ৰিলেশ্যন আৰু এই গোটেইখিনি IR-ত পৰে আৰু IR-ত সদায় আমি মেপৰ ইউজ কৰিব লাগিব। দেন নেক্সট টপিকটো হৈছে ইফেক্ট অফ পলিচিজ এণ্ড পলিটিক্স ডেভেলপড এণ্ড ডেভেলপিং কাণ্ট্ৰিজ এণ্ড ইণ্ডিয়াজ ইণ্টাৰেষ্ট এণ্ড ডায়েস্পৰা। ডেভেলপডৰ ভিতৰত USA আহে, ৰাছিয়া আহে, ইউৰোপ আহে, আৰু ডেভেলপিং কাণ্ট্ৰিজৰ ভিতৰত আমাৰ ইণ্ডিয়া আহে, ডেভেলপিং কাণ্ট্ৰিজৰ ভিতৰত আমাৰ চাইনাও আহে। তো চাইনাৰ লগত ৰিলেশ্যন হওক বা US-ৰ লগত ৰিলেশ্যন হওক, ৰাছিয়াৰ লগত ৰিলেশ্যন হওক বা ইউৰোপৰ লগত ৰিলেশ্যন হওক, গোটেইখিনি আমি কাৰেণ্ট এফেয়াৰ্ছৰ পৰা কভাৰ কৰি মেইন পইণ্টছবোৰ আমি নোট কৰি থ'ব লাগিব। তাৰপিছত লাষ্টৰ টপিকটো হৈছে ইণ্টাৰনেশ্যনেল ইনষ্টিটিউশ্যন, এজেঞ্চিজ এণ্ড দেয়াৰ ষ্ট্ৰাকচাৰ এণ্ড মেণ্ডেট। আমি ইণ্টাৰনেশ্যনেল ইনষ্টিটিউশ্যনছ যেনে UN-ৰ 6টা অৰ্গেন, যেনেকৈ WTO হৈ যাব, ৱৰ্ল্ড বেংক, এইটো বাৰু ৱৰ্ল্ড বেংক হওক বা চ' এইবোৰ যিবোৰ ইণ্টাৰনেশ্যনেল ইনষ্টিটিউশ্যনছ আছে আৰু য'ত ইণ্ডিয়াৰ ইণ্টাৰেষ্ট তাত আছে, তো সেই টপিকবোৰো আমি ডেইলি কাৰেণ্ট এফেয়াৰ্ছৰ পৰা শ্বৰ্ট নোটছ বনাই কৰি থ'ব লাগে, প্লাছ নিউজ পেপাৰ এনালাইচিছ। চ' গতিকে আমি টোটেল মেইন টপিককেইটা চালোঁ, গভৰ্নেন্স, কনষ্টিটিউশ্যন, পলিটি, ছ'চিয়েল জাষ্টিছ এণ্ড ইণ্টাৰনেশ্যনেল ৰিলেশ্যনছ। ইণ্টাৰনেশ্যনেল ৰিলেশ্যনটোতো আমাৰ কাৰেণ্ট এফেয়াৰ্ছৰ পৰাই ওপৰত ডিপেণ্ড কৰিব। ছ'চিয়েল জাষ্টিছৰ কাৰণেও কাৰেণ্ট এফেয়াৰ্ছ প্লাছ HCRT। পলিটি টোটেলি লক্ষ্মীকান্ত, পলিটি প্লাছ কনষ্টিটিউশ্যন টোটেলি লক্ষ্মীকান্ত, এণ্ড গভৰ্নেন্স কাৰেণ্ট এফেয়াৰ্ছ প্লাছ। চ' একেখিনি বস্তুৱে লক্ষ্মীকান্তখনে যদি আমি বাৰে বাৰে মাল্টিপল ৰিভিজন কৰোঁ বা আমি যিখিনি শ্বৰ্ট নোটছ বনাইছোঁ নিউজ পেপাৰ এনালাইচিছৰ পৰা বা কাৰেণ্ট এফেয়াৰ্ছৰ পৰা, সেইখিনি যদি মাল্টিপল ৰিভিজন, চ' মেইন হৈছে মাল্টিপল এণ্ড NCERT বুকছ। চ' সেইখিনি টপিকে যদি আমি বাৰে বাৰে আৰু আনচাৰ ৰাইটিং প্ৰেক্টিছ কৰোঁ, আমি GS পেপাৰটোত ভাল মাৰ্কছ ফেচ কৰিব পাৰিম। তো এইখিনি আমি আমাৰ GS পেপাৰ 2ৰ কাৰণে যিখিনি আমাৰ চিলেবাছ আছিলে সেইখিনিৰ ওপৰত ডিছকাশ্যন কৰিলোঁ। ইয়াৰে আনচাৰ্ছবোৰ কেনেকৈ লিখিব লাগে মই তাৰে কাৰণেও এটা ভিডিঅ' লৈ আহিম, আৰু বাকী যিখন GS পেপাৰ আছে তাৰে ওপৰতো ডিছকাশ্যন কৰি আমি আনচাৰ ৰাইটিঙৰ এটা ছিৰিজ ষ্টাৰ্ট কৰিম। চ' সকলোৱে পঢ়ি থাকক। আৰু এতিয়া আমাৰ প্ৰিলিমছৰ ৰিজাল্ট দিলে, তো যিসকলে ক্লিয়াৰ কৰিছে তেওঁলোকলৈ মোৰ শুভেচ্ছা থাকিল, আৰু যিসকলে ক্লিয়াৰ কৰিব পৰা নাই তেওঁলোকেও পঢ়ি থাকক। তেওঁলোকে নিশ্চয় নেক্সট টাইম ক্লিয়াৰ কৰিব পাৰিব। খালি হাৰ নামানিব, ফ'কাছ কৰি থাকক। বস্তুবোৰ বহুত ইণ্টাৰেষ্টিং হয়। যেতিয়া আপুনি নিউজ পেপাৰ পঢ়িব বা কাৰেণ্ট এফেয়াৰ্ছ চাব, আপুনি নিশ্চয় বস্তুবোৰ ইণ্টাৰেষ্টিং লৈ যেতিয়া পঢ়িব নিশ্চয়কৈ ক্লিয়াৰ কৰিব। চ' এইখিনি কৈ মই সামৰণি কৰিছোঁ। ধন্যবাদ, আৰু সকলোৱে কমেণ্ট কৰিব। ধন্যবাদ।